নমস্কাৰ মই ডলি আপোনালোকে চাই আছে দি ক্ৰছ কারেন্ট লৈ আহিছো এক খুবেই শোক বাৰ্তা এক খুবেই দুখ লগা খবৰ অসমৰ জনতালৈ বিগত কিছুদিন ধৰি নিৰুদ্দিষ্ট হৈ আছিল এগৰাকী অসমৰ পৰ্বতাৰোহী এগৰাকী অসমীয়া যুৱতী তেওঁৰ নাম দীপশিখা হাজৰিকা আৰু অৱশেষত সকলোৰে যি ক্ষীণ আশা আছিল যে দীপশিখা হাজৰিকা এদিন আকৌ উভতি আহিব অসমৰ মাজলৈ সেই ক্ষীণ আশাক নস্যাত কৰি সেই ক্ষীণ আশাক মচি পেলাই আহিলে শোকবাৰ্তা যে উদ্ধাৰ হ'ল নিৰ্দিষ্ট অসমীয়া এগৰাকী যুৱতী পৰ্বতাৰোহী দীপশিখা হাজৰিকাৰ মৃতদেহ গাৰোৱাল হিমালয়ৰ বুকুত উদ্ধাৰ হৈছে এগৰাকী যুৱতীৰ মৃতদেহ নিখোজ হৈ থকা আন 33 পৰ্বতাৰোহীৰ মৃতদেহো একেলগেই উদ্ধাৰ কৰা হৈছে আৰু উল্লেখনীয় বিষয় যে এতিয়ালৈকে নিখোজ হৈ আছিল আন 33 গৰাকী পৰ্বতাৰোহী এই পৰ্বতাৰোহীসকলকো এতিয়ালৈ উদ্ধাৰ কৰা হৈছে আৰু বিগত শনিবাৰে অৰ্থাৎ আজিৰ দিনটোত শনিবাৰে উদ্ধাৰ হৈছে 7 পৰ্বতাৰোহীৰ মৃতদেহ আৰু এতিয়াও নিখোজ হৈ আছে 3 গৰাকী পৰ্বতাৰোহী আৰু এতিয়ালৈ অব্যাহত আছে NDRF SDRF আৰু বায়ুসেনাৰ উদ্ধাৰ অভিযানে খুবেই দুখৰ বাতৰি শোকাবহ বাতৰি সমগ্ৰ ভাৰতৰ বাবে সমগ্ৰ ৰাজ্যৰ বাবে যে যিগৰাকী যুৱতী বিগত কিছুদিন ধৰি নিখোজ হৈ আছিল দীপশিখা হাজৰিকা সেই যুৱতীগৰাকীৰ পৰ্বতাৰোহী আছিল এগৰাকী খুবেই দুৰ্দান্ত যুৱতী আছিল বুলি সকলোৱে প্ৰকাশ কৰিছিল আৰু সেইগৰাকী যুৱতী নিখোজ হৈ আছিল হিমালয় পৰ্বতৰ মাজত আৰু সকলোৰে মনত এক কি আশা আছিল যে এদিন দীপশিখা হাজৰিকা পুনৰ উভতি আহিব যি পৰ্বতাৰোহণৰ বাবে গৈছিল তাৰ পৰা পুনৰ উভতি আহিব কিন্তু অৱশেষত বাৰ্তা আহিল যে দীপশিখা হাজৰিকাই মৃত্যুক সাৱটি ল'লে হিমালয়ৰ বক্ষৰ মাজতেই আৰু পৰ্বতাৰোহণৰ বাবে যোৱা দীপশিখা হাজৰিকা নিখোজ হ'ল হিমালয় পৰ্বতৰ মাজতেই মৃত্যু হ'ল দীপশিখা হাজৰিকাৰ এক খুবেই গুৰুত্বপূৰ্ণ বাতৰি এক খুবেই শোকাবহ বাতৰি এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ বাবে শনিবাৰে উদ্ধাৰ হৈছে পৰ্বতাৰোহী 7 গৰাকীকৈ পৰ্বতাৰোহীৰ মৃতদেহ আৰু এতিয়াও নিখোজ হৈ আছে 3 গৰাকীকৈ পৰ্বতাৰোহী এক গুৰুত্বপূৰ্ণ খবৰ যে এতিয়ালৈ 33 গৰাকী পৰ্বতাৰোহী মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু অৱশেষত উদ্ধাৰ হৈছে নিৰ্দিষ্ট অসমীয়া পৰ্বতাৰোহী দীপশিখা হাজৰিকাৰ মৃতদেহ খুবেই দুখৰ খবৰ যে গাৰোৱাল হিমালয়ৰ বুকুত উদ্ধাৰ হৈছে এগৰাকী যুৱতীৰ মৃতদেহ আৰু লগতে নিখোজ হৈ থকা 33 পৰ্বতাৰোহীৰ মৃতদেহো এতিয়ালৈ উদ্ধাৰ কৰা হৈছে আৰু শনিবাৰে উদ্ধাৰ হৈছে 7 পৰ্বতাৰোহীৰ মৃতদেহ আৰু এতিয়াও নিখোজ হৈ আছে 3 গৰাকীকৈ পৰ্বতাৰোহী আৰু সেয়েহে এতিয়া অব্যাহত আছে NDRF SDRF তথা বায়ুসেনাৰ উদ্ধাৰ অভিযান 33 গৰাকীকৈ পৰ্বতাৰোহীৰ মৃতদেহ এতিয়ালৈ উদ্ধাৰ কৰা হৈছে আৰু শনিবাৰৰ দিনটোত উদ্ধাৰ হৈছে 7 পৰ্বতাৰোহীৰ মৃতদেহ আৰু এতিয়াও নিখোজ হৈ আছে 3 গৰাকীকৈ পৰ্বতাৰোহীৰ মৃতদেহ আৰু এনেদৰে উদ্ধাৰ হোৱা পৰ্বতাৰোহী নিখোজ হৈ থকা পৰ্বতাৰোহীসকলৰ মাজত আছে এইগৰাকী অসমৰ যুৱতী অসমৰ দুৰ্দান্ত পৰ্বতাৰোহী যুৱতী দীপশিখা হাজৰিকাৰ মৃতদেহ আৰু সকলো অসমীয়াই এক ক্ষীণ আশা মনত পুহি ৰাখিছিলে যে পৰ্বতাৰোহণৰ বাবে গৈ হিমালয়ৰ বুকুত নিখোজ হৈ থকা দীপশিখা হাজৰিকা পুনৰবাৰ উভতি আহিব অসমলৈ আৰু সেইগৰাকী যুৱতীৰ এই যুৱতীক লৈ যি এক ক্ষীণ আশা আছিল সেই ক্ষীণ আশাক মচি পেলাই আজি আহিল এই বাৰ্তাটি যে নিৰুদ্দিষ্ট এগৰাকী দীপশিখা হাজৰিকাৰ মৃতদেহ উদ্ধাৰ হ'ল হিমালয়ৰ বুকুত পৰ্বতাৰোহণৰ বাবে গৈ পৰ্বতৰ মাজতে জীৱন শেষ হ'ল এগৰাকী দীপশিখা হাজৰিকাৰে খুবেই দুখৰ বতৰা সমগ্ৰ অসমবাসীৰ বাবে আৰু উল্লেখযোগ্য বিষয় যে হিমালয়ক ভাল পোৱা ছোৱালীজনী হিমালয়ৰ শুভ্ৰ কোমল বক্ষত চিৰদিনৰ বাবে হেৰাই গৈছে আৰু হিমালয়ক মৃত্যু সাৱটি লোৱা এগৰাকী দীপশিখা হাজৰিকা অসমৰ 3য়গৰাকী পৰ্বতাৰোহী 1979 চনৰ 5 অক্টোবৰ দিনা অসমত পৰ্বতাৰোহণৰ জনক গৃহিণী কুমাৰ ভূঞাই 6,940 মিটাৰ উচ্চতাৰ কেদাৰনাথ দম শিখৰ আৰোহণ কৰি উভতি অহাৰ পথত বৰফৰ ধুমুহাত মৃত্যু হৈছিল তেখেতৰ আৰু 2012 চনত এক্সপ্ল'ৰ সংগঠনৰ 6,162 মিটাৰ উচ্চতাৰ গেংষ্টেং শিখৰ অভিযানত পৰ্বতাৰোহী ৰবীন্দ্ৰ দাল দাসে হাই এটিটিউড ছিকনেছত আক্ৰান্ত হৈ প্ৰাণ বিসৰ্জন দিছিল আৰু দীপশিখা হাজৰিকা 3য়গৰাকী অসমীয়া যিগৰাকীয়ে হিমালয়ৰ বুকুত নিজৰ প্ৰাণ আহুতি দিলে পৰ্বতাৰোহণৰ বাবে গৈ খুবেই দুখৰ খবৰ সমগ্ৰ অসমবাসীৰ বাবে